আমা মানি নললে আমি এআই নহয় আমি যে দিনা হনি হেৰি 29/12/2020 তারিখে আমি হবলগিয়া গুৱাহাটী জি ধর্মঘট আৰু আমি কাৰ্যসূচী হাতত লৈছিল দুজন দুদিনীয়া কাৰ্যসূচীৰে কিন্তু আমি তাত ছটা দাবী উত্থাপন কৰিছিল কিন্তু সেই ছটা দাবী কোনো প্ৰকাৰে অসম চৰকাৰে তথা ভাৰত চৰকাৰে আমাক কোনো দিনে আজি পৰ্যন্ত মানি নললে হুঁচিয়া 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 হুঁচিয়া